ডক্টৰ জিতেন্দ্ৰনাথ গোস্বামী ভাৰতৰ চন্দ্ৰ অভিযানৰ অন্যতম পুৰুধা বিজ্ঞানী। সেয়া 2008 চনৰ অক্টোবৰ মাহৰ কথা। ভাৰতে মহাকাশলৈ প্ৰেৰণ কৰিছিল চন্দ্ৰযান 1। সেই চন্দ্ৰ অভিযানৰ অন্যতম মুখ্য বিজ্ঞানী আছিল অসম সন্তান জিতেন্দ্ৰনাথ গোস্বামী। 2019 চনত ভাৰতে চন্দ্ৰলৈ প্ৰেৰণ কৰিছিল চন্দ্ৰযান 2। চন্দ্ৰযান 2 মিছনৰ পৰামৰ্শ সমিতিৰ অধ্যক্ষ আছিল জিতেন্দ্ৰনাথ গোস্বামী। কিন্তু প্ৰথমটো চন্দ্ৰ অভিযানত জড়িত থকাৰ সূত্ৰে চন্দ্ৰযান 2 প্ৰেৰণৰ ক্ষেত্ৰত সকলো প্ৰকাৰে সহায় কৰিছিল সুদক্ষ বিজ্ঞানীগৰাকীয়ে। 2008 চনত আৰম্ভ কৰা চন্দ্ৰ অভিযানৰ অধীনতে আজি জুনবাইৰ দক্ষিণ মেৰুত চন্দ্ৰযান 3 অৱতৰণ কৰাৰ কথা। 1950 চনৰ 18 নৱেম্বৰ গোলাঘাটৰ এলেংমৰীয়া গাঁৱত জন্ম হয় এটি শিশুৰ। সেই শিশুটিয়েই এতিয়াৰ বিশিষ্ট বিজ্ঞানী ডক্টৰ জিতেন্দ্ৰনাথ গোস্বামী। 1965 চনত জিতেন্দ্ৰনাথ গোস্বামীয়ে যোৰহাট চৰকাৰী উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বালক বিদ্যালয়ৰ পৰা উচ্চতৰ মাধ্যমিক পৰীক্ষাত অসমৰ ভিতৰত ষষ্ঠ স্থান লাভ কৰি উত্তীৰ্ণ হয়। পদাৰ্থ বিজ্ঞানক মূল বিষয় হিচাপে লৈ কটন মহাবিদ্যালয়ত স্নাতক শাখাত নামভৰ্তি কৰে। গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰাৰ পাছত PhDৰ বাবে তেওঁ টাটা মৌলিক গৱেষণা প্ৰতিষ্ঠানত যোগদান কৰে। এই সময়ছোৱাত তেওঁ এবছৰৰ বাবে কেলিফৰ্ণিয়া বিশ্ববিদ্যালয়ত স্নাতকোত্তৰ গৱেষক হিচাপে গৱেষণা কৰে। 1978 চনত গুজৰাট বিশ্ববিদ্যালয়ৰ পৰা তেওঁ PhD ডিগ্ৰী লাভ কৰে। PhD ডিগ্ৰী লাভ কৰাৰ পিছত ডক্টৰ গোস্বামীয়ে আমেৰিকাৰ UC বাৰ্কলি, ছেইণ্ট লুইছৰ ৱাশ্বিংটন বিশ্ববিদ্যালয়ত গৱেষক বিজ্ঞানী হিচাপে কাম কৰে। ডক্টৰ গোস্বামীৰ গৱেষণাৰ মূল বিষয় আছিল সৌৰজগত আৰু জ্যোতিৰ্পদাৰ্থ বিজ্ঞান। ডক্টৰ গোস্বামী কছমিক ৰে আৰু টেকটনিক প্লেটছৰ গৱেষণাত বিশেষভাৱে জড়িত আছিল। ডক্টৰ গোস্বামী লুনাৰ ছেম্পলছ এট স্পেচ ক্ৰাফ্ট স্পেচ লেব 3 মুখ্য বিজ্ঞানী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল। ডক্টৰ জিতেন্দ্ৰনাথ গোস্বামীয়ে 1978 চনত ভাৰতীয় জাতীয় বিজ্ঞান একাডেমীৰ যুৱ বিজ্ঞানী বঁটা লাভ কৰিছিল। 1986 চনত নাছাৰ পাব্লিক ছাৰ্ভিচ গ্ৰুপ এচিভমেণ্ট বঁটা, 1994 চনত শান্তিস্বৰূপ ভটনাগৰ বঁটা, 2003 চনত বিজ্ঞান আৰু প্ৰযুক্তিৰ কমল কুমাৰী বঁটা, 2014 চনত এছিয়া অ'চেনিয়া জিঅ' ছায়েন্স ছ'চাইটিৰ এক্সপৰ্ট বঁটা, 2015 চনত অসম চৰকাৰৰ সৰ্বোচ্চ অসামৰিক সন্মান অসম ৰত্ন বঁটা আৰু 2017 চনত পদ্মশ্ৰী লাভ কৰে ডক্টৰ জিতেন্দ্ৰনাথ গোস্বামীয়ে। 2008 চনত ডক্টৰ জিতেন্দ্ৰনাথ গোস্বামীকে ধৰি দেশৰ অগ্ৰণী বিজ্ঞানীৰ ঐকাত্মিকতা, ধৈৰ্য আৰু অধ্যৱসায়ৰ বলতে সফল হৈছিল প্ৰথমটো চন্দ্ৰ অভিযান। তাৰেই আঁত ধৰি জুনবাইৰ বুকুত অৱতৰণ কৰিবলৈ ওলাইছে বিক্ৰম লেণ্ডাৰে। নিউজ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট।